আজি 2 বিঘা মাটি বেষ্টিছ, সৰ্ব বৃহৎ কীৰ্তন ঘৰ মঠ, কৃষ্ণধাম, গুৰুধাম, গোলক ধাম, বৈকুণ্ঠ ধাম, স্বৰ্ণামৃত পথ, পদ চিহ্ন মঠ, আধ্যাত্মিক স্কুল কলেজ আদিৰে পৰিপূৰ্ণ চলে চকুৰুৱা এক অদ্বিতীয় মনোৰম আশ্ৰমত পৰিণত কৰিছে। তালৈ দেশ বিদেশৰ সীমা আছে, অসংখ্য ভক্তিবান ৰাইজৰ আগমন ঘটিব লাগিছে। পৰম গুৰু শ্ৰীকৃষ্ণ প্ৰভুৱে তেৰাৰ কেইবা যুগত ভকতত ঈশ্বৰৰ প্ৰতি একনিষ্ঠ হৈ সকলোৰে মংগলৰ বাবে লোক ইচ্ছাৰ্থে কৰ্ম কৰাৰ নিৰ্দেশ দিছে। হাতে কাম মুখে নাম তেৰাৰ এই বাণী, হাতে কাম মুখে নাম তেৰাৰ এই বাণী হৃদয়ত ধৰি ভকতসকলে কৰ্ম সন্যাসত ব্ৰতী হৈ জগতৰ মংগলাৰ্থে কৰ্মত নিয়োজিত হৈ আছে। হে বিশ্বৰ বান্ধৱসকল, তেৰাৰ অৱতাৰৰ মুখ্য উদ্দেশ্য হ'ল বিশ্ব শান্তি স্থাপন কৰা, জগতবাসীক নতুন পোহৰৰে পোহৰান্বিত কৰা, দুখীতজনক দুখ দূৰ কৰা, নিৰাশ্ৰয়ক আশ্ৰয় প্ৰদান কৰা, দুৰ্গতক সাহায্য দান কৰা, বিপদত সকলোৰে এষাৰ নিদানত মাত লগোৱা, এয়া মুখ্য উপায় হয়।